মায়াবিনী দুচকু ৰাতি দেখা পালো তোমাৰ ছবি, নীলা গোপনে আহি লোভ মোহ ক্ৰোধ অহংকাৰ এই চাৰিটা আঁতৰাই ৰাখিব সদায় প্ৰাৰ্থনা কৰোঁ। লোভৰ কাৰণে আপুনি বিজেপিত গৈছে, আপুনি লোভ আঁতৰাই ৰখাৰ কথা কৈছে, সমালোচনা কৰে আপোনাক লোভৰ কাৰণে আপুনি বিজেপিত গৈছে। মই আপোনাক অলপ আগতে কৈ গ'লোঁ, ছাৰ্ভিচ টু মেনকাইণ্ড ইজ ছাৰ্ভিচ টু গড। আপোনাৰ পত্নীয়ে হওক বা পৰিয়ালৰ সদস্যই হওক, কেতিয়া আপোনাক কয় নে যে এইখিনি কথা কিয় ক'ব লাগিছিল, তুমি গালি খাই আছা, যি টি কথা আপুনি ধৰক কেতিয়াবা যিখিনি কথা ক'ব নালাগে সেইখিনিও আপুনি কৈ দিয়ে? মোক গালি পাৰি সময় নষ্ট কৰি লাভ নাই। লেট্ৰিনটো চাফা কৰক, আপোনালোকৰ অলপ ভাল হ'ব ঘৰখনৰ, ৰূপজ্যোতিকে আমি তুলনি বিয়া খাব নিদিওঁ, তেতিয়াতো আধা পাগল হ'ব লাগিব। সেইকাৰণে তেনেকুৱা কথা কৈছে, কাৰণ তুলনি বিয়া খাব নিদিওঁ মানে কি, মই অলৰেডি চাৰিবাৰ খালোঁৱেই মানে জিকি পেলাই, এতিয়া পাঁচ নম্বৰ বাৰ মই জিকিমেই। সেই জিকা মানুহজনক যদি তেনেকুৱাকৈ সমালোচনা কৰে তুলনি বিয়া খাব নিদিওঁ। জ্যেষ্ঠ বিধায়ক মৰিয়নী সমষ্টিৰ ৰূপজ্যোতি কুৰ্মী এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে। খুব পোনপটীয়াকৈ ৰূপজ্যোতি কুৰ্মীক আমি প্ৰশ্ন সুধিম আৰু ৰূপজ্যোতি কুৰ্মীৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম, কথাবিলাক ভাবি কয় নে আগৰ পৰাই ভাবে নে হোৱাৰ পাছত কি হ'ব সেয়া আপুনি নাচায়? মোৰ মতে যিটো আছে অন্তৰত সেইটোৱে ক'ব লাগে আৰু প্ৰশ্নৰ পোনপটীয়া উত্তৰ দিব লাগে, আৰু বেলেগকে ইমান ভাবিবলগীয়া কথা নহয়। খালি যিমান পৰা যায় যিটো শুদ্ধ অন্তৰৰ পৰা বিবেকে কয় যে এইটো শুদ্ধ সেইটো ক'ব লাগে। ইয়াত আৰু লোক ঢাক ফাঁকি ভয় শংকা এইবোৰ কৰিবলগীয়া কথা নাই। মোৰ মতে স্পষ্টবাদী হ'ব লাগে। আপুনি স্পষ্টবাদী নে? মই অনুভৱ কৰোঁ মই স্পষ্টবাদী। কংগ্ৰেছৰ দিনত থাকি বিজেপিক যিখিনি আপুনি সমালোচনা কৰিছিলে সেইখিনি স্পষ্টবাদেৰে কৈছিলে নে? স্বাভাৱিক, সেই সময়ত স্পষ্টবাদেৰে কৈছিলোঁ, আৰু আমাৰ যিসকল নেতাসকলে এটা ছবি দাঙি ধৰিছিলে সেই ছবিটো আমাক উপস্থাপন কৰিবলৈ কোৱাৰ দৰে হৈছিল, আৰু সেই উপস্থাপন আমি কৰিছিলোঁ, আৰু হয়তো সেই সময়ত সেই উপস্থাপন কিছু আমি আয়ত্ত কৰি ল'ব লাগিছিলে, জ্ঞান আমাৰ নিজৰভাৱে কিছু আয়ত্ত কৰা নাছিলোঁ। কিন্তু এটা কথা ঠিক, সেই সময়ত যিটো আমাক ছবি দেখুৱাইছিলে কংগ্ৰেছৰ নেতৃবৰ্গই আৰু ক'বলৈ কোৱা হৈছিলে সেয়া আমি কৈছিলোঁ, কংগ্ৰেছৰ নেতৃবৰ্গসকলে আমাকে কৈছিল। আৰু সেই সময়ত 2014 চনত যদি ভাৰতীয় জনতা পাৰ্টি দল আহে তেনেহ'লে বিভিন্ন ধৰণৰ দুখীয়া মানুহৰ আঁচনি বন্ধ হৈ যাব, কিন্তু প্ৰকৃততে সেয়া হৈ উঠা নাই, দুখীয়া মানুহে বিভিন্ন আঁচনি পাইছে। কিন্তু আমাক ক'বলৈ কোৱা হৈছিলে ভোটটো বিভাজন, আৰু ভোটটো বিভাজন কৰি পেলাই কংগ্ৰেছে যেন ভোট পাব পাৰে, ভোটৰ লাভালাভ তেওঁলোকে অংশীদাৰ হ'ব পাৰে, সেই তেনেধৰণে বক্তব্যবোৰ আমাক সাধাৰণতে ক'বলৈ কোৱা হৈছিলে। যিসকল মিডিল ক্লাছ লোক বা মধ্যবিত্ত লোক দুখীয়া পৰিয়ালৰ লোক তেনেকুৱা আঁচনি বন্ধ হৈ যাব, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰকৃতাৰ্থত ধনী লোকৰ এটা দল সেয়া কোৱা হৈছিল। কিন্তু আজিৰ তাৰিখত দেখা গৈছে সম্পূৰ্ণ বিপৰীত, আজিৰ তাৰিখত দুখীয়া মানুহৰ দল ভাৰতীয় জনতা পাৰ্টিৰ দল আজি মই বুজি উঠিছোঁ। আজি যিটো সত্য, আজি চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বঢ়া যিটো কংগ্ৰেছে 70 বছৰ নবঢ়ালে, এতিয়া যদি হাইস্কুল নিৰ্মাণ কৰা দুৰ্গম অঞ্চলত সেয়া কংগ্ৰেছৰ দিনত হৈ নুঠিল। আজি দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী কোনো ভবা নাছিলে জনজাতি এগৰাকী আদিবাসী মহিলাক ৰাষ্ট্ৰপতি প্ৰক্ষেপ কৰিব NDA তৰফৰ পৰা, আজি সেয়া কৰিলে। কিন্তু সেয়াতো কংগ্ৰেছৰ সময়ত সেই তেনে চিন্তা কেতিয়াও কৰা নাছিল। অৰ্থাৎ ঠিক এতিয়াও কিন্তু মই যথেষ্টখিনি আয়ত্ত কৰিছোঁ, বুজিছোঁ, আৰু মোৰ মতে ভাৰতীয় জনতা পাৰ্টিৰ দলত মই থাকি মই আগতে আইনৰ মতে আহিব লাগিছিলে। মই আনন্দিত, পলমকৈ হ'লেও মই আহিলোঁ আৰু আজি যথেষ্টখিনি উন্নয়নত মোৰ অংশীদাৰ হৈছে, মই সুখী। এই কংগ্ৰেছৰ পৰা যে বিজেপিত আহিলে আজি আপুনি কেইটামান বছৰ হ'লেই, ইতিমধ্যে সংকটমোচন কেনেকৈ কৰিলে? মই সংকটমোচন বুলি ঠিক নহয়, মোৰ উদ্দেশ্যটো হৈ গ'ল ছাৰ্ভিচ টু মেনকাইণ্ড ছাৰ্ভিচ টু গড, মানৱভাৱে ভগৱানৰ সেৱা, মানৱ সেৱা কৰিব লাগে। আৰু মই জিকি থকাৰ আঁৰতে হয়তো মই 100% মই সাধু সন্যাসী বা মই একদম শুদ্ধ বুলি মই নিজকে নকওঁ, কিন্তু মোৰ যিমান পাৰিছোঁ চাগে হয়তো 75-80% মই ক'ব বিচৰা নাই, হয়তো 75-80% মানৱতা সেৱা কৰিছোঁ, যাৰ কাৰণে নেদেখাজনেও মোক আশীৰ্বাদ কৰি আহিছে, আৰু দুখীয়া জনতা যিসকলক মই সেৱা কৰিছোঁ তেওঁলোকে মোক কেতিয়াও প্ৰবঞ্চনা কৰা নাই বা মোক ঠগা নাই বা মোক অৱমাননা কৰা নাই, মোৰ প্ৰতি কৃতজ্ঞতাস্বৰূপ মোক সহায় কৰি আছে, ভোটদান কৰি আহিছে। সেইকাৰণে মই মানৱতা সেৱাত কাম কৰি গৈ আছোঁ। সংকটমোচন হনুমানজীৰ কি আছিলে দায়িত্ব, যে উদ্ধাৰ কৰিব লাগে দুখীয়া জনসাধাৰণক, সমাজক উদ্ধাৰ কৰিব লাগে, মই তেনেকুৱাকৈ সমাজক উদ্ধাৰ কৰি আছোঁ যেন মই অনুভৱ কৰোঁ। এতিয়া আপোনাৰ ডোৰ টু ডোৰ কানেকশ্যন আমি সকলোৱে জানো, আমি এগৰাকী আপুনি জ্যেষ্ঠ বিধায়ক, আপোনাক সুধিছোঁ যে বহুতে আপোনাক এই যিটো আপোনাৰ ডোৰ টু ডোৰ কানেকশ্যন বহুতে সহ্য কৰিব নোৱাৰে ৰাজনৈতিকভাৱে, যে আপোনাক কয় যে তুলনি বিয়া ৰূপজ্যোতি কুৰ্মী খাবলৈ যায়, শ্ৰাদ্ধ খাবলৈ যায়, সকাম খাবলৈ যায়, কাৰোবাৰ বিয়া খাবলৈ যায়,
যিকোনো য'তে ত'তে কাৰোবাৰ পাকঘৰত ৰূপজ্যোতি কুৰ্মী সোমাই যায়, এই যে ডোৰ টু ডোৰ আপোনাৰ কানেকশ্যন, সেই কানেকশ্যনটোক আপুনি কিদৰে দেখে? না চাওক, মোৰ মা তেনেধৰণে কৰিছিলে ৰাজনীতি, আৰু মই মাক দেখা পাই পেলাই মাৰ আদৰ্শ মই পালন কৰি আছোঁ। আজি মই ধন্যবাদ জনাম এই মুহূৰ্তত মোৰ সহধৰ্মিনী মনচুৰিয়াক, কোনোদিনে বাধা দিয়া নাই। কেতিয়াবা ক'ৰবাত বিয়া সকাম হ'লে বা যাব বিচাৰে, মই কওঁ পিছদিনাখন লাগিলে গৈ পেলাই খবৰ লৈ আহিম, মানে কেতিয়াও মোক বাধা দিয়া নাই ৰাজনীতিত। মই ধন্যবাদ জনাম মোৰ ল'ৰাটোকো, ধন্যবাদ জনাম নিৰ্বাণক, গিগিক, তেওঁ কেতিয়াও মোক ক'ৰবাত ফ্ৰেণ্ডৰ ঘৰত বাৰ্থডে বা ক'ৰবাত যুঁজ অৱস্থি মোক লৈ যাব বিচৰাটো হোৱা নাই। মই যেতিয়া সমষ্টিত কাম থাকে বুলি কওঁ, সমষ্টি মানুহকো এই মুহূৰ্তত ধন্যবাদ জনাম। আৰু মোৰ যিটো কানেকশ্যন, মানে নেটৱৰ্কটো খুব ভাল, নেটৱৰ্ক য'তেই আজি যিবা সৰু মটৰচাইকেল দুৰ্ঘটনা হৈছে, গছ এটা পৰি পেলাই ঘৰ এটা ভাঙিলে হাতী ওলাইছে, বাঘে কিবা আক্ৰমণ কৰিলে বান্দৰ ক'ৰবাত ওলাইছে, ক'ৰবাত নাগালেণ্ডৰ সীমান্তত ক'ৰবাত অসুবিধা হৈছে, ক'ৰবাত কিবা ল'ৰা এটা ছোৱালীজনী এডমিশ্যন এপ্লাই কৰিছিলে, অনলাইনত এপ্লাই কৰিব নোৱাৰিলে, লাষ্ট ডেট পাৰ হৈ গ'ল, পুলিচৰ হেলমেট নথকাৰ কাৰণে ধৰিলে, লাইচেঞ্চ ধৰিলে, যিকোনো খবৰ লগে লগে আহে তৎক্ষণাতে মই ৰেছপন্স দিওঁ। আৰু সেইটো জনপ্ৰতিনিধি হিচাপে দায়িত্ব যেন অনুভৱ কৰোঁ। আৰু বিয়া সকাম, তুলনী বিয়া, হুদি, জন্মদিন, বাৰ্থডে, ন ভৰি পৰা আদি কৰি মৰণা মাৰিলেও কোনোবা কেতিয়াবা খানা খাবলৈ মাতে, য'তেই হওক মই যাওঁৱেই, আৰু যাওঁ গৈ পেলাই ৰাইজক সন্মান জনাওঁ, দেখা এটা দিওঁ। খানাটো খাই ভাল পায় আপুনি নে এনেই ৰাজনৈতিকভাৱে যাব লাগে কাৰণে যায়? মই শৰীৰ চৰ্চা কৰি আছোঁ, সেইকাৰণে মোৰ পৰিমাণটো মই কমটি খাওঁ, আৰু যে মই খালি যোৱাটো যাওঁ, কিবা এটা হ'লেও অন্ন গ্ৰহণ কৰোঁ, সেইটোতে ৰাইজ আনন্দিত হয়। আৰু তাতকৈ ডাঙৰ কথা মোৰ অনুভৱ, মই টকা পৰিমাণ নকওঁ, মই যিমান বিয়া সকাম, যিমান মানুহ ঢুকুৱা, মৃত্যু, এক্সিডেণ্ট, বেমাৰ, মই প্ৰত্যেকতে কিবা নহ'লে কিবা আৰ্থিক সহায় কৰোঁ। আৰু মোৰ এনে অনুভৱ, আমাৰ এটা সময়ত একোৱেই নাছিল, মা বিধায়িকা হোৱাৰ আগত, তেতিয়া মই ভগৱানক প্ৰাৰ্থনা কৰিছিলোঁ, ভগৱান টকা দিব, আৰু মই টকা দিলে এটা অংশ মই দুখীয়া মানুহক সহায় কৰিম। এতিয়া মোৰ দৰমহা টকা হওক, মোৰ সৰু ব্যৱসায় আছে, সেই ব্যৱসায়ী টকা হওক মই দুখীয়া মানুহক সহায় কৰোঁ, আৰু প্ৰত্যেক বিয়া সকাম তুলনী বা যি হওক মই সহায় কৰি আহিছোঁ, আৰু যাৰ কাৰণে ৰাইজে মোক চাগে ভাল পায়, মই অনুভৱ কৰোঁ। কনফিডেণ্টত আপুনি কয় যে এতিয়া কথাটো হৈছে, আপুনি কৈ থাকে যে মই মৃত্যুৰ মুহূৰ্তলৈকে যেতিয়া হস্পিটেলৰ বিচনা থাকিম তেতিয়ালৈকে মই ৰাজনীতি কৰিম, এই কনফিডেণ্টটো আপোনাৰ ক'ৰ পৰা আহে? কনফিডেণ্ট মানে মই কৰি থৈছোঁ, মই ইমানে কৰি দিছোঁ, মই জানো মানে মই 100টা 200টা ভোটত হ'লেও মানে জিকিমেই, আৰু ক'ৰবাত যদি কিবা ক'ৰবাত মানে ক'ৰবাত কমি হৈ আছে তাতো গৈ পেলাই মই কৰি দিওঁ, আৰু সেৱা কৰি দিওঁ, আৰু তাৰপৰা ৰাইজে মোক আশীৰ্বাদ কৰিব, ভোটদান কৰিব, এইটো মই জানো। সেইকাৰণে মই কনফিডেণ্ট কওঁ যে মই 10 বাৰ বিধায়ক হ'ম মৰণীয় সমষ্টি, মানে মৃত্যু এক মুহূৰ্তলৈকে 5 বাৰ জিকিলোঁ আৰু 5 বাৰ হ'ম, আৰু মোৰ বিশ্বাস আছে ভগৱানে সেইখন সুযোগ দিব, কাৰণ মৃত্যুৰ পিছত মই ৰাইজক সেৱা কৰিব নোৱাৰিম, আৰু মই চিৰ মানে অমৰটো কেতিয়াও নহয়, এদিনটো মোৰ মৃত্যু হ'বই, আৰু মোৰ দেউতাও গ'ল, মোৰ মাও গ'ল, সেইকাৰণে মই অনুভৱ কৰোঁ মৃত্যু এক মুহূৰ্তলৈকে ৰাইজক সেৱা কৰিব লাগিব, আৰু সেইটো সুযোগ দিব ভগৱানে, মৰণীবাসী ৰাইজে, মোৰ বিশ্বাস আছে। কিছুমান কথা বতৰাৰ কাৰণে যে আপুনি সামাজিক মাধ্যমত বিৰাট গালি খায়, গোৱাল গালি আপোনাক পাৰে, আপোনাক কেতিয়া অনুশোচনা হয়নে যে মই গালি খালোঁ, মোৰ লাজ লাগিছে, বা আপোনাৰ পত্নীয়ে হওক বা পৰিয়ালৰ সদস্যই হওক, কেতিয়া আপোনাক কয়নে যে এইখিনি কথা কিয় ক'ব লাগিছিল, তুমি গালি খাই আছা, যি টি কথা আপুনি ধৰক কেতিয়াবা যিখিনি কথা ক'ব নালাগে সেইখিনিও আপুনি কৈ দিয়ে? না, মোৰ অনুভৱ, মই গালিবোৰ নাচাওঁৱে ফেচবুকত, দুই এটা যদি গালি মই কেতিয়াবা চাওঁ গম পাইছোঁ কোনোবাই গালি পাৰিছে, আৰু সংখ্যা যদি চাওঁ মোৰ সমষ্টিৰ বাহিৰৰ, আৰু বেছিভাগ সন্দেহযুক্ত নাগৰিকসকলে দি আছে, সন্দেহযুক্ত নাগৰিকে বুলি মই কৈছোঁ, অসমীয়া মানুহ, দুই এটা অসমীয়া খিলঞ্জীয়া মূলৰ মানুহে দুয়োজনে কয়, আৰু তেওঁলোকতো মানে মোৰ পক্ষে নাজানে বা মোক তেওঁলোকে চিনিও নাপায়, মই কাৰণ মই তেওঁলোকে চাগে কাকো এবাৰো ৰক্তদান দি পোৱা নাই, মই 55 বাৰ ৰক্তদান দি পাইছোঁ, আৰু থাকিল কথা মই যদি এতিয়ালৈকে 12,000 মানুহক পৰিয়ালক সহায় কৰি দিছোঁ, 4টাকে ভোট হ'লেও মোৰ ডাইৰেক্ট মানে 40,000 ভোট আহিয়ে আছে, এতিয়া মোক কোনোবাই কিবা ক্ষতি কৰিলেও মোকো লাভ নাই, কাৰণ 4,000 পৰিয়ালক মই 12,000 পৰিয়ালক সহায় কৰি থ'লোৱেই, আৰু মই এতিয়া সংখ্যা 500,000 15,000 কৰিব গৈ আছোঁ, 15,000 চাৰি গ'লে 60,000 ভোট, মৰণি সমষ্টিত আছে মানে ভোট আছে 1,00,000 হয়তো 20,000 ওচৰ আছে, তাৰে 80,000 মানুহে বা 90,000 মানুহে ভোট দিয়ে, 60,000 যদি মই পাওঁ বিৰোধীয়ে 30,000 ভগাই ল'লে একো নাই, তাৰমানে অংকটো চাপ মই জিকিমেই, বুজি পাইছে নাই, সেইকাৰণে মই ভোট বঢ়াইহে আছোঁ, সেইকাৰণে মোৰ ভোট নকমে, সেইকাৰণে বিৰোধীয়ে যিমানেই গালি নপৰক তেনেকুৱা সময় নষ্ট, বা যোনে সমালোচনা নকৰে সন্তোষযুক্ত নাগৰিকে হওক, দুই এজন আমাৰ অসমীয়া খিলঞ্জীয়া মূলৰ লোকে হওক মোক গালি পাৰে, মই তেওঁলোকক এইটোৱে কওঁ, আপোনালোকৰ পৰিয়ালক অলপ গুৰুত্ব দিয়ক, পৰিয়ালক ঘৰত এটা চব্জি ৰুৱক, এটা ফল মূলৰ গছ ৰুৱক,
পূজাঘৰটো চাফা কৰক, লেট্ৰিনটো চাফা কৰক, আপোনালোকৰ অলপ ভাল হ'ব ঘৰখনৰ। মোক গালি পাৰি সময় নষ্ট কৰি লাভ নাই, কাৰোবাক বেলেগক গালি পাৰি কৰি থাকক আপোনালোকৰ কাম দিব, মোক গালি পাৰি কৈ লাভো নাই। কাৰণ মোৰ মায়ে কৈছিলে হাতীদৰে গৈ থাকিবি, কাৰণ তেওঁক কোনোবাই কৈছিল যে ৰূপম তুমি হাতীদৰে গৈ থাকিবা কুকুৰে গালি পাৰিবই, মই মানে কুকুৰে মানে ভুকিবই আৰু, তে মই হাতীদৰে গৈ আছোঁ সেইকাৰণে মোৰ গাটো নালাগে, কুকুৰেহে আৰু কিনো আৰু গালি পাৰিছে গালি পাৰিবই আৰু ভুকিবই তেনেকৈ মোৰ তেনেকুৱা ধৰণৰ মই এটা মানসিকতা লৈ পেলাই সেই সমালোচকসকলক মই তেনেকুৱা ধৰণে লওঁ। পজিটিভলি লয় নে নেগেটিভলি লয়? নাই মই পজিটিভলি লওঁ, কিন্তু তেওঁলোকৰ লগত মোৰ সময়স্থকৈ লাভ নাই, মোৰ বহুত কাম কৰিব লগা আছে, কাৰণ মই কেইটামান বৰ্ষ আৰু জীয়াই থাকিম এই আৰু হয়তো মই 20-25 বছৰ মানে যদি 5 বাৰ MLA হ'ব যাওঁ 25 বছৰ, মোৰ 46 ইয়াৰ্ছ হৈছে, মই 70 বছৰলৈকে আৰু মই জীয়াই থাকিম, তো 70 বছৰলৈকে মই বহুত কাম কৰিব লগা আছে, মই আৰু ৰক্তদান 100 বাৰলৈকে কৰিব লগা আছে, মোৰ সমষ্টিত যিখিনি নোহোৱা কাম সেইখিনি কৰিব লগা আছে, ক'ৰবাত যদি সময় পাওঁ অসমৰ কাৰণে যদি কিবা এটা কৰিব পাৰোঁ তাৰ কাৰণে কৰিবলৈ মন আছে। এই সময়ছোৱাত মোৰ ব্যায়াম কৰি এক্সাৰচাইজ কৰি বডিটো ভাল বনাবলৈ মন আছে, বহুত কাম কৰিব লগা আছে, মোৰ ল'ৰাটো ভাল এটা চাকৰি সি লাভ কৰক তাৰ কাৰণে সি পঢ়া শুনা ভালধৰণে কৰক তাৰ পৰামৰ্শ দিবলৈ মন আছে, শাস্ত্ৰ ভাগৱত আৰু কৰিবলৈ মন আছে, 12 বাৰ মই ভাওনা কৰিলোঁ মোৰ ভাওনা আৰু কৰিবলৈ মন আছে, আৰু গুৰুজনাৰ প্ৰভুজনাৰ বিষয়ে শিকিবলৈ মন আছে, ৰাস কৰিলোঁ 2 বাৰ আৰু ৰাস কৰিব মন আছে, অভিনয় কৰিলোঁ 1 বাৰ অভিনয় আৰু মোৰ 10 বাৰমান কৰিব মন আছে, কেতিয়াবা মন আছে চিনেমাতো অভিনয় কৰিবলৈ, পৃথিৱীত বহুত কাম কৰিব লগা আছে মৃত্যু শেষ মুহূৰ্তলৈকে, এইবোৰ কোনোবাই সমালোচনা কৰি আছে এইবোৰৰ লগত লাগি মেলি সময় নষ্ট কৰিবলৈ মোৰ মতে সময় নাই। শেষত সুধিছোঁ ৰাজনৈতিকভাৱে শত্ৰু বুলি কাক ভাবে? মই 5 জন মানুহৰ নাম লৈছোঁ বিৰোধীৰে 5 গৰাকী, 1 ভূপেন বৰা, 2 দেৱব্ৰত শইকীয়া, 3 লুৰিণজ্যোতি গগৈ, 4 অখিল গগৈ, 5 নম্বৰটো আপুনি নিজে ভাবি ল'ব, মই 4 জনৰ নাম কৈছোঁ। মই মোৰ বোধহয় বিৰোধী বুলিবলৈ মোৰ লগত কোনো তেনেকৈ কাৰো চবৰ লগত হাই হেল্ল' চবৰ লগত আছে, সেইকাৰণে মই বিৰোধী নেতা বুলি পেলাই যদি আপুনি সুধিব বিচাৰিছে, মই বিৰোধী নেতা কোনো এজনক এক্টিভ সক্ৰিয় বিৰোধী নেতা মোৰ চকুত আগত মই দেখা নাই। শত্ৰু কাক বুলি ভাবে? 4 জন মই শত্ৰু কাকো মই দেখা নাই। অখিল গগৈ মোৰ কাৰণে শত্ৰু নহয়, কাৰণ মোৰ কাৰণে শত্ৰু হ'বই কোনো নোৱাৰে, কাৰণ এইটো কাৰণে নোৱাৰে কাৰণ মোৰ লগত তিষ্ঠিবই নোৱাৰিব, নোৱাৰে আৰু মই তেনেকুৱা মই নিজকে বনাই লৈছোঁ, মই কথা কোৱাতে হওক আপুনি মোৰ লগত কষ্ট কৰাতে হওক খেলতে হওক তাত তেওঁলোকক যদি এই 5-4 জনৰ ফুট লগত মোক ফুটবল খেলিব কয় মোৰ মতে পাৰফৰ্মেঞ্চ মোৰ ভাল হ'ব, ক্ৰিকেট খেলিব কওক ভলীবল খেলিবলৈ কওক, যদি তেওঁলোকে 6 ঘণ্টা লেকচাৰ দিব পাৰে মই 6 ঘণ্টাতকৈ বেছি লেকচাৰ দিব পাৰিম একেৰাহে, তেওঁলোকে যদি কয় হাঁহিবলৈ তেওঁলোকতকৈ মই ভাল হাঁহি মাৰি দিব পাৰিম, অভিনয় কৰিবলৈ কয় তেওঁলোকতকৈ হয়তো মই ভাল অভিনয় কৰিব পাৰিম, সেইকাৰণে কোনো মোৰ মতে এই 4-5 জন যিজনক নাম ল'লে এজনো মোৰ লগত তিষ্ঠিব নোৱাৰিব মোৰ, সেইকাৰণে শত্ৰু মই কাকো মই নাভাবোঁ। আপুনি সৰ্বগুণ সম্পন্ন, সেইটো ৰূপম কুৰ্মীৰ আশীৰ্বাদ। অঁ ৰূপম কুৰ্মীৰ আশীৰ্বাদ মোৰ মা, মোৰ মাৰ আশীৰ্বাদ, মোৰ অনুভৱ, মই নিজকে নিজে প্ৰস্তুত কৰিছোঁ আৰু বহুত প্ৰস্তুত কৰিব আছে আৰু শক্তিশালী কৰিবলৈ। এটা কথা ঠিক, দুৰ্যোধনৰ শক্তিশালী কৰিবলৈ অহংকাৰ হৈছিল, ৰাৱণৰ অংশ হৈছিল, সেইটো মই কেতিয়াও অনা নাই, আৰু ভগৱানক সদায় প্ৰাৰ্থনা কৰোঁতে এটাই প্ৰাৰ্থনা কৰোঁ, বহুত প্ৰাৰ্থনাৰ পিছত দেউতা মা আত্মা সদগতি ৰাখিব ভগৱান, মোৰ মা আত্মা সদগতি ৰাখিব, মোৰ পৰিয়ালক ভালছে ৰাখিব, মোৰ সমষ্টিবাসী ৰাইজৰ উন্নয়নৰ ক্ষেত্ৰত মোক সহায় কৰিবলৈ দিয়া পৰামৰ্শ বুদ্ধি জ্ঞান দিব, মই অসমৰ ৰাইজৰ কাৰণে যদি কিবা কৰিব লগা থাকে তাৰ কাৰণে আশীৰ্বাদ কৰিব সদায় কওঁ, তাৰ মাজত কিন্তু মই 4টা শব্দ মোৰ পৰিয়ালৰ পৰা আঁতৰাই ৰাখিব, লোভ মোহ ক্ৰোধ অহংকাৰ, এই 4টা আঁতৰাই ৰাখিব সদায় প্ৰাৰ্থনা কৰোঁ। মই যেতিয়াৰ পৰা জনা হৈছোঁ, হয়তো মই 35-40 বছৰ হৈ গ'ল, মই সৰুৰ পৰাই মই যেতিয়াৰ পৰা জনা হৈছোঁ মই সদায় প্ৰাৰ্থনা কৰোঁ লোভ মোহ ক্ৰোধ অহংকাৰ আঁতৰাই ৰাখিব, সেইকাৰণে মই কেতিয়াও অহংকাৰ মই আনিব নিবিচাৰোঁ। লোভৰ কাৰণে আপুনি বিজেপিত গৈছে, আপুনি লোভ আঁতৰাই ৰখাৰ কথা কৈছে, সমালোচনা কৰে আপোনাক লোভৰ কাৰণে আপুনি বিজেপিত গৈছে? মই আপোনাক অলপ আগতে কৈ গ'লোঁ, ছাৰ্ভিচ টু মেনকাইণ্ড ছাৰ্ভিচ টু গড, মই ডন বস্কো স্কুলত পঢ়িছিলোঁ, মাদাৰ টেৰেছাৰ বিষয়ে যেতিয়াৰ পৰা জানিব পাৰিছিলোঁ তেতিয়াই ক্লাছ 9ত ৰেকৰ্ড আছে, ছ'চিয়েল ছাৰ্ভিচ ক্লাব এটা আমি ক্লাব বনাইছিলোঁ, ক্লাছ 9ৰ এটা ল'ৰা সৰু ল'ৰা ক্লাব বনাইছে, ডক্টৰ মাইনাক ৰয়, ডক্টৰ মাইনাক ৰয় জৰ্জ মেডিকেল কলেজত বৰ্তমান আছে ছিনিয়ৰ ডক্টৰ, তেওঁক কেতিয়াবা লগ পালে সাক্ষাৎকাৰ ল'লে গম পাব ডক্টৰ মাইনাক ৰয়, তেওঁ ক্লাছ 10ত আছিলে মই 9ত আছিলোঁ, তেতিয়া আমি ছ'চিয়েল ছাৰ্ভিচ ক্লাব বনাইছিলোঁ, তেতিয়াৰ পৰা মোৰ মানসিকতাটো ছাৰ্ভিচ টু মেনকাইণ্ড ছাৰ্ভিচ টু গড, কোন বিধায়কে এতিয়ালৈকে শৰীৰ দান দিলে, মইতো শৰীৰ দান দিলোঁ, বহু বিধায়কৰ 126 জন বিধায়কৰ ভিতৰত হয়তো 10 জনে নেত্ৰদান দিলে, মই নেত্ৰদানো দিলোঁ, মোৰ মৃত্যুৰ পিছত মোৰ চকুযোৰা কাৰোবাক যেন পোহৰ দিব পাৰে, মোৰ এই শৰীৰ মেডিকেল কলেজসমূহত এতিয়া শৰীৰ কমি আছে, নতুন শৰীৰ প্ৰয়োজন, তো মই শৰীৰ দান দিলোঁ, কোন বিধায়ক আছে এনেকুৱা ভাৰতবৰ্ষত
হয়তো কেইজনমান বিধায়কৰ ভিতৰত অন্যতম মই, 126 জন বিধায়কৰ ভিতৰত হয়তো 10 জন নেত্ৰদান কৰি দিয়াৰ ভিতৰত অন্যতম মই, আৰু 55 মান ৰক্তদান দিয়া হয়তো বিধায়ক কোনো নাই, বিৰোধী নেতাসকলক সুধিবচোন কেইবাৰ ৰক্তদান দিলে। তো মোৰ 26টো মেইন কাৰণেই 26টো কাৰণ মানৱভাৱে ভগৱানৰ সেৱা লৈ কাম কৰি আছোঁ, কথাই মানে। আজি যিমান সুন্দৰকৈ আপুনি কথাখিনি ক'লে, ধৰক সদায় যদি আপুনি তেনেকৈ কথাখিনি কয় সমাজত হয়তো এটা ভাল বাৰ্তা যাব, কিন্তু কিছুমান কথা বতৰাৰ কাৰণে ৰূপজ্যোতি কুৰ্মী এটা পজিটিভ মানুহ, ৰূপজ্যোতি কুৰ্মী এটা সুচিন্তাধাৰাৰে এটা গতি কৰা মানুহ, আৰু যিখিনি বেয়া কথা বা যিখিনি সমাজৰ কাৰণে যিখিনি ক্ষতিকাৰক কথা সেইখিনি আঁতৰাই চলিব নোৱাৰেনে ৰূপজ্যোতি কুৰ্মী? ন, মোৰ মতে যেনে যেনে বিষয় আহিব তেনেধৰণে উপস্থাপন মই কৰিব লাগিব, আৰু মোৰ মতে মই শুদ্ধ অন্ততে অন্তৰাত্মাই সতে মই বিষয়ে মই উপস্থাপন কৰিছিলোঁ, মই সদায় তেনেকেধৰণে কৰি যাম। তাৰ কাৰণে যদি সমালোচনা পাত্ৰ হওঁ উপায় নাই, মই কোৱাটো কমেই। কিন্তু উকিল গগৈ আপুনি আধা পাগল বুলি কৈ দিলে, স্বাভাৱিক। তেওঁ যদি মোৰ কথা কয় মোৰ সমষ্টিত আহি যে ৰূপজ্যোতিক আমি তুলনি বিয়া খাব নিদিওঁ, তেতিয়াতো আধা পাগল হ'ব লাগিব, সেইকাৰণে তেনেকৈ কথা কৈছে। কাৰণ তুলনি বিয়া খাব নিদিওঁ মানে কি, মই অলৰেডি 4 বাৰ খালোঁৱেই, মানে জিকি পেলাই এতিয়া 5 নম্বৰ বাৰ মই জিকিমেই। সেই জিকা মানুহজনক যদি তেনেকৈ সমালোচনা কৰে তুলনি বিয়া খাব নিদিওঁ, আৰে মই কৰি থৈছোঁ সমষ্টিৰ কাৰণে, ৰাইজৰ কাৰণে, আৰু মই মোৰ মন আছে, অধিকাৰ আছে খোৱাৰ, তেওঁ মোক বাধা দিব কেনেকৈ হ'ব ভাই? আৰু মই 10টাও নাখাওঁ, 2টা পুৰি যদি 4টা দিয়ে মই 2টাহে খাওঁ, সমষ্টিৰ মানুহে জানে মই কমতিকৈ খাওঁ বুলি, চবেই জানে মোক, সেইকাৰণে খাবলৈ মাতে, বেছি নাখায় বুলি চবেই জানে। সেইকাৰণে তেওঁ যদি তুলনি বিয়া খাব নিদিওঁ বুলি কয় তেওঁ আধা পাগল হ'ব লাগিব, সেইকাৰণে এইটো কথা কয়। পাগল নেকি ডক্টৰে ক'ব, আপুনি এগৰাকী ৰাজনীতিবিদ হিচাপে তেনেকৈ কোৱাটো সঠিক হোৱা নাই? মই সেইকাৰণে পূৰা পাগল বুলি নকওঁ, পূৰা পাগল ডক্টৰে ক'ব, মই আধা পাগল বুলি ক'ব পাৰোঁ। কাণ্ড কাৰখানা তেওঁ পলিটিচিয়ান আৰু তেওঁৰ বক্তব্যই মোক এনেকুৱা লাগে, মোৰ অনুভৱ এজন ব্যক্তি হিচাপে তেওঁ আধা পাগল, ডক্টৰে ক'ব পূৰা পাগলটো, মই ক'ব নোৱাৰোঁ, ঠিকেই কৈছে আপুনি। শেষত ডন বস্কো যিহেতু আপুনি পঢ়া আপুনি কৈছে, খুব এটা সুন্দৰ যদি আপুনি পয়েম আপুনি নিজৰ মুখত শুনায়, সদায় আপুনি বিতৰ্ক থকা মানুহ তথাপি আপোনাৰ মুখৰ পৰা এটা পয়েম শুনিব বিচাৰিছোঁ, এটা টুইংকল টুইংকল লিটল ষ্টাৰ এইবোৰ আৰু কিমান গাম এতিয়া গাবলৈ মন নাই, হামটি দামটি চেতেনে ৱাল এইবোৰ আৰু এতিয়া গাবলৈ মন নাই, মোক আৰু পয়েমৰ বিষয়ে নুসুধিব, এই অলপ কম বেছি মানে পঢ়াৰ নিচিনা হৈছে, সেইকাৰণে পয়েমৰ বিষয়ে মই ইমান এই মুহূৰ্তত ক'ব নোৱাৰিম। গানো এই মুহূৰ্তত মায়াবিনী জুবিনদাৰ জন্মদিন পাৰ হৈ গ'ল দুদিনমান আগত, শুভেচ্ছা জনাইছিলোঁ আৰু তেখেতক পুনৰবাৰ শুভেচ্ছা জনাইছোঁ, দীৰ্ঘায়ু হওক, সুস্বাস্থ্যৰে তেওঁ থাকক। আৰু জুবিনদা মুঠতে তেওঁ যিকোনো বেছি হ'লে বেয়া, স্পীড বেছি হ'লে বেয়া, আৰু বেছি শুলেও শকত হয় বুলি কয়, বেছি জুবিনদাই বুজি পাইছে, বেছি কিবা এটা নকৰি কমতি কমতিকৈ কৰি অসমৰ ৰাইজৰ কাৰণে বেছি দিন জীয়াই থাকক, কমতি কৰি বেছি দিন জীয়াই থাকক, সেইটোৱে জুবিনদাৰে মোৰ বিশেষ মেছেজ থাকিল, বাৰ্তা থাকিল। মায়াবিনী দুচকু ৰাতি দেখা পালোঁ তোমাৰ ছবি, নীলা নীলা গোপনে আহি তুমি যে মোৰ মন মৰম, নৰৰে কেঁচা হোৱা আমি অহা, অলপ পাহৰিছোঁ, জুবিনদাৰ শুভেচ্ছা থাকিল।